স্বাগতম বিৰতিৰ পাছত বোকাজানৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথত নিখা এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় দুৰ্ঘটনাত দুজন লোক নিহত হৈছে দুজন আহত হৈছে দুৰ্ঘটনা পতিত বিলাহী টয়টা ফৰচুনৰ বাহন পথৰ দাঁতিত গছত খুন্দা মাৰে তীব্ৰ বেগী বাহনখনে নাগালেণ্ডৰ তুলিৰ পৰা বোকাজান হৈ ডিমাপুৰলৈ গৈ থকা অৱস্থাত এই দুৰ্ঘটনাটো সংঘটিত হৈছে বাহনখনৰ চালক আৰু আন এজনৰ মৃত্যু হৈছে আহত দুজনক উন্নত চিকিৎসাৰ বাবে ডিমাপুৰৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে মহানগৰ আৰক্ষী জালত পৰিছে গভাইত সুৰ গান্ধী মণ্ডপৰ পৰা গ্ৰেপ্তাৰ হৈছে ৰাহুল বৰুৱা নামৰ এটা সুৰ জব্দ হৈছে 9টাকৈ চিলিণ্ডাৰ 2টাকৈ টিভি চুৰি কাৰ্যত ব্যৱহৃত এখন অটো জব্দ কৰিছে আৰক্ষীয়ে ভগদত্তপুৰ আৰক্ষীয়ে চলাইছিল অভিযান ৰাহুলে চুৰি কৰা দৃশ্য কেমেৰাত বন্দী হৈছিল কাহিলিপাৰাৰ বহুকেইটা চুৰি কাণ্ডৰে জড়িত আছিল ৰাহুল ৰাহুলক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ৰাহুলে চুৰি কৰি থকা ভিজুৱেলছ আৰক্ষীয়ে পাইছে চিচিটিভিত আৰু মহানগৰ আৰক্ষী জালত পৰিছে এই গভাইত সুৰটো এখন অটো জব্দ কৰিছে আৰু লগতে কৈছো আমি 9টাকৈ চিলিণ্ডাৰ পোৱা গৈছে ইয়াৰ 9টাকৈ চিলিণ্ডাৰ পোৱা গৈছে 2টা টিভি পোৱা গৈছে গান্ধী মণ্ডপৰ পৰা গ্ৰেপ্তাৰ হৈছে ৰাহুল বৰুৱা নামৰ এই সুৰটো কেইঘৰমান মানুহৰ ঘৰত দুই তিনিঘৰ মানুহৰ ঘৰত আপোনাৰ চিলিণ্ডাৰ কোনো দুষ্টসকলে সোমাই মাত্ৰ ঘৰৰ ভিতৰত সোমাই চিলিণ্ডাৰকেইটা লৈ যায় আৰু প্লাছ তাৰমানে টিভি পালে টিভি লৈ যায় অভিযোগটো পোৱাৰ পাছতে আমি তাৰমানে ক্ষিপ্ৰতাৰে আমি আমাৰ অভিযান আৰম্ভ কৰিলোঁ আৰম্ভ কৰি আমি চোৰ চাৰৰ লগতে আমাৰ চি চি টিভি ফুটেজৰ ওপৰত ডিপেণ্ড কৰি আমি এজন চোৰ আমি তাৰমানে সেই কৰিলোঁ গান্ধী মণ্ডপৰ পৰা আমি তেওঁক এৰেষ্ট কৰিলোঁ ৰাজ্যত ভূমিকম্পৰ জোকাৰণি যোৰহাট শিৱসাগৰৰ জোকাৰণি অনুভূত ৰিক্টাৰ স্কেলত 3.6 প্ৰাবল্যৰ ভূমিকম্প অনুভূত হৈছে পুৱা 9:03 এই জোকাৰণি অনুভূত হৈছে ভূমিপৃষ্ঠৰ পৰা 50 কিলোমিটাৰ গভীৰত জোকাৰণি অনুভূত হৈছে পুনৰ কৈছো যে ৰাজ্যত ভূমিকম্পৰ জোকাৰণি যোৰহাট শিৱসাগৰত জোকাৰণি অনুভূত হৈছে ৰিক্টাৰ স্কেলত 3.6 প্ৰাবল্যৰ ভূমিকম্প পুৱা 9:03 জোকাৰণি অনুভূত হৈছে ভূমিপৃষ্ঠৰ পৰা 50 কিলোমিটাৰ গভীৰত এই জোকাৰণি অনুভূত হয় কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড আহা এক্সামৰ ৰিভিজন কৰো ছোডিয়াম প্লাছ ক্লৰাইড
উভতি আহিছো বিৰতিৰ পাছত। ডাম্পাৰৰ মালিকৰ ৰুখত পৰিবহণ বিভাগৰ লোক, অবৈধ ডাম্পাৰৰ বিৰুদ্ধে পৰিবহণ বিভাগৰ অভিযান। দুখন ডাম্পাৰ জব্দ কৰোঁতে ওলাই আহে শ শ ডাম্পাৰ মাফিয়া। ধাৰাপুৰৰ সমীপৰ পৰা অবৈধভাৱে মাটি খান্দি কঢ়িয়াই আছিল মাজিৰিগাঁও সদিলাপুৰ পলাশবাৰীৰ পৰা সৰবৰাহ কৰা হৈছিল মাটি, আৰু সেই সময়ছোৱাতে যিহেতু পৰিবহণ লোক উপস্থিত হয় অবৈধ ডাম্পাৰৰ বিৰুদ্ধে অভিযান চলাই দুখন ডাম্পাৰ জব্দ কৰোঁতে ইফালে শ শ ডাম্পাৰ মাফিয়া ওলাই আহে। ধাৰাপুৰৰ সমীপত এই ঘটনা সংঘটিত হৈছে। অবৈধভাৱে মাটি খান্দি কঢ়িয়াই আছিলে, তাৰ পিছতে এনেধৰণে ডাম্পাৰসমূহ ওলাই আহে, ডাম্পাৰ মাফিয়া ওলাই আহে আৰু ৰুখত পৰে পৰিবহণ বিভাগ। পুতিনৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা, আন্তঃৰাষ্ট্ৰীয় ফৌজদাৰী আদালত ICCয়ে জাৰি কৰিলে গ্ৰেপ্তাৰী পৰোৱানা। যুদ্ধৰ অপৰাধত পুতিনৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা, ইউক্ৰেইনত আক্ৰমণৰ বাবে পুতিনৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰা হৈছে ICCৰ তৰফৰ পৰা। লগতে ইউক্ৰেইনৰ পৰা অবৈধভাৱে শিশু সৰবৰাহৰ অভিযোগো পুতিনৰ বিৰুদ্ধে আছে। ICCৰ এই কাৰ্যক আদৰণি জনাইছে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কিয়ে। এই গ্ৰেপ্তাৰী পৰোৱানাৰ টয়লেট পেপাৰেৰে তুলনা ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনৰ। পুনৰ কৈছো, এই গ্ৰেপ্তাৰী পৰোৱানাক টয়লেট পেপাৰৰ সৈতে তুলনা কৰিলে পুতিনে। গ্ৰেপ্তাৰী পৰোৱানা ওলালে কিন্তু গ্ৰেপ্তাৰী পৰোৱানাক টয়লেট পেপাৰৰ সৈতে তুলনা কৰিলে পুতিনে। পুনৰ পৰীক্ষা প্ৰশ্নকাকত ফাদিলৰ প্ৰসংগলৈ আহোঁ। বিজ্ঞানৰ পিছত ফাদিল হ'ল অসমীয়াৰ প্ৰশ্নকাকত, যাৰ বাবে পিছুৱাই দিবলগীয়া হ'ল দুয়োটা পৰীক্ষা। এতিয়া ক্ষোভত ফাটি পৰিছে গহপুৰৰ মেট্ৰিক পৰীক্ষাৰ্থীসকল। পৰীক্ষা এটা নিয়াৰিকৈ পাতিব নোৱাৰা চৰকাৰখনৰ কৰ্মকাণ্ডত অতিষ্ঠ হৈ পৰিছে পৰীক্ষাৰ্থীসকল। মনোবল ভাগি পৰিছে, অতিষ্ঠ হৈ পৰিছে, ক্ষোভিত হৈ পৰিছে। পৰীক্ষাৰ বাবে নিজকে সাজু কৰি বাৰে বাৰে প্ৰশ্নকাকত ফাদিল পৰীক্ষা বাতিলে মানসিকভাৱে তেওঁলোকক হাৰাক্ৰান্ত কৰি তুলিছে। মেট্ৰিকৰ অসমীয়া পৰীক্ষা আছিল, ইতিমধ্যে প্ৰশ্নকাকত ফাদিল হৈছে, সেইবাবে পৰীক্ষা বাতিল হোৱা পৰিলক্ষিত হ'ল। আৰু তাৰ পাছতে মোৰ সৈতে যথেষ্ট সংখ্যক আজিৰ দিনটোত যিসকল শিক্ষাৰ্থীয়ে অসমীয়া প্ৰশ্নকাকতত আচলতে উত্তৰ লিখিলেহেঁতেন সেইসকল পৰীক্ষাৰ্থী মোৰ সৈতে উপস্থিত আছে, তেওঁলোকৰ লগত আমি কথা পাতিম। তোমালোকৰ আজি অসমীয়া পৰীক্ষা আছিলে নিশ্চয়, কি ক'বা যিহেতু প্ৰশ্নকাকত ফাদিল হ'ল, পৰীক্ষা বাতিল হয়, এবাৰ বাতিল হয়, কেনেকুৱা লাগে তোমালোকৰ? খং উঠে আৰু, যিহেতু বহুত ছাত্ৰ ছাত্ৰীয়ে তেনেকৈ মানে কষ্ট কৰি মেলি পঢ়ি যেতিয়া ঘপককৈ শুনি যায় যে পৰীক্ষাটো বাতিল কৰি দিয়া হয়, তেনেকৈ যদি খং উঠে, তেনেকৈ পেপাৰ এখন যদি তেনেকৈ ভালকৈ ৰাখিব নোৱাৰে, যদি পেপাৰ এখন তেনেকৈ মানে কিহৰ পৰীক্ষা পাতিছে সেইটো ভালকৈ ৰাখিব লাগে, যিহেতু পেপাৰখন বহুত মানে ছাত্ৰ ছাত্ৰীৰ আৰু জীৱনৰ কাৰণে এই হয়, তেনেকৈ খেলা কৰি আছে নেকি, তেনেকৈ নহ'ব নহয়, পৰীক্ষা পেপাৰখন ভালকৈ ৰাখিব লাগে। তেওঁলোকে এনেকৈ বাৰে বাৰে ফাদিল এইবাৰ যি নহ'ব নহয় তেনেকৈ নিশ্চয় আচলতে যথেষ্ট ভাগি পৰে সেইসকল, কি ক'বা যিহেতু তোমালোকে বহু উৎসাহেৰে পঢ়ি আহা, আজি অসমীয়া পৰীক্ষা দিলাহেঁতেন, কিন্তু তোমালোকলৈ যেতিয়া বাৰ্তা আহে যে পৰীক্ষা প্ৰশ্নকাকত ফাদিল হ'ল, কেনেকুৱা লাগে মনটো? আজি আমাৰ এই অসমীয়া পৰীক্ষা আছিলে, সেইদিনাখন আমাৰ বিজ্ঞানৰো পৰীক্ষা বাতিল হৈছে। আমি খুবেই দুখিত হৈছোঁ ন, আমি যিমান যিহেতু কষ্ট কৰি পঢ়িছোঁ, হঠাতে পৰীক্ষা বাতিল হ'ল বুলি ক'লে নহ'ব নহয়, ইমান কষ্ট কৰি পঢ়িছোঁ, আমাৰ লগত কিয় বাৰে বাৰে খেলি মেলি কৰি আছে, খেল খেলি আছে। আমি সেইকাৰণে আপোনালোকক অনুৰোধ কৰিছোঁ, আমাৰ এনেকুৱা বাৰে বাৰে কৰি নাথাকিব, আমাৰোতো মন বুলি কোৱা বস্তুটো আছে, পৰীক্ষাটো দিবলৈ আমি ইমান আগ্ৰহেৰে বাট চাই আছিলোঁ, এনেকুৱা কৰিব নালাগে। ফটো অসম ছাত্ৰ সন্থাৰ বিষয়বোৰ আছে, কওকচোন এইসকল শিক্ষাৰ্থীয়ে আজি তেওঁলোকে খুব প্ৰকাশ কৰিছে, আজিৰ দিনটোত তেওঁলোকে অসমীয়া সুন্দৰকৈ লিখি থাকিলেহেঁতেন, কিন্তু এতিয়া সকলোৱে গম পাইছে, কি ক'ব? হয় নিশ্চয়কৈ, এইটো ইয়াতকৈ আৰু অসমৰ কাৰণে দুৰ্ভাগ্যজনক কথা একো নাই। অসমৰ শিক্ষামন্ত্ৰী এজন অকমান্য অপদাৰ্থ, আৰু লগতে সেবাৰ যি অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈন, সেই ৰমেশ চন্দ্ৰ জৈন আৰু পৰীক্ষা নিৰীক্ষক আপোনাৰ নয়নজ্যোতি শৰ্মা, তেওঁলোকক আমি গৰিহণা দিছোঁ, তেওঁলোকক পদত্যাগৰ দাবী উত্থাপন কৰিছোঁ। তেওঁলোকে এতিয়ালৈ পদত্যাগ কৰিব লাগিছিলে, কিন্তু পদত্যাগ কৰা নাই। আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক ইয়াৰ পৰা দাবী জনাইছোঁ যে অতি সোনকালে তেওঁলোকক বহিষ্কাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক, নহ'লে